অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ঘোষণাৰ পাছতে কেবিনেটত মন্ত্ৰী জয়ন্ত বৰ্ণ বৰুৱাই যি সিদ্ধান্ত লৈছিল তাৰ পাছত দেখা গৈছে অসমৰ 6953খন যিটো দুৰ্গা পূজা কমিটি যে 3 বছৰতকৈ অধিক সুন্দৰভাৱে অনুষ্ঠিত কৰি অহা দুৰ্গা পূজা কমিটিক 10,000 কোটি টকা যিটো আৰ্থিক সাহায্য প্ৰদান কৰা হ'ব তাৰে ফলস্বৰূপে দেখা গৈছে আজি ডিগবৈ স্থানীয় বিধায়ক সুৰেণ ফুকনৰ বাসগৃহত এনেদৰে চেক প্ৰদান কৰা হৈছে। শাৰদীয় দুৰ্গা পূজাৰ উপলক্ষে মুখ্যমন্ত্ৰী সাহায্য পুঁজিৰ তৰফৰ পৰা এনেদৰে চেক বিতৰণ কৰা হৈছে। আজি ডিগবৈ সমষ্টিৰ অন্তৰ্গত 73খন যিটো দুৰ্গা পূজা কমিটিক এনেদৰে চেক প্ৰদান কৰা হৈছে আৰু মুখ্যমন্ত্ৰীৰ সাহায্যৰ এই যি পুঁজিৰ তৰফৰ পৰা 73খন দুৰ্গা পূজা কমিটিক আজি এনেদৰে ডিগবৈ স্থানীয় বিধায়ক সুৰেণ ফুকন বাসগৃহত এই চেকসমূহ প্ৰদান কৰা হৈছে। আৰু খুব সুন্দৰভাৱে এনেদৰে দুৰ্গা পূজা আজি এই ষষ্ঠী এই পূজাৰ দিনটোত এনেদৰে চেক প্ৰদান কৰা হৈছে ডিগবৈ স্থানীয় বিধায়ক সুৰেণ ফুকনে। আৰু দেখা গৈছে যে ইয়াত ডিগবৈ সমষ্টিৰ অন্তৰ্গত বিভিন্ন প্ৰান্তৰ পৰা অহা 73খন দুৰ্গা পূজা কমিটি ইয়াত যিহেতু একত্ৰিত হৈছে আৰু চেক প্ৰদান কৰা হৈছে যিহেতু স্থানীয় বিধায়ক সুৰেণ ফুকনে এনেদৰে চেক প্ৰদান কৰিছে। এই দৃশ্য দেখাইছোঁ নিউজ 18ৰ দৰ্শকক। হয় নিশ্চয়, যিহেতু বিধায়ক সুৰেণ ফুকন নিজে উপস্থিত থাকিলে চেক প্ৰদান কৰিছে, কি ক'ব যিহেতু আজি চেক প্ৰদান কৰিছে আপুনি? সমগ্ৰ অসমতে দুৰ্গা পূজাৰ উলহ মালহেৰে পালন কৰা হৈছে প্ৰতি বছৰে আৰু প্ৰতিটো সমষ্টিৰ কাৰণে যিসমূহ 3 বছৰতকৈ অধিক তেওঁলোকৰ মানে দিন হৈছে তেওঁলোকৰ কাৰণে ঘোষণকৈ 10,000 টকীয়া চেক দিয়া হৈছে। আৰু আমি ডিগবৈ সমষ্টিটো 73খন ইতিমধ্যে চেক মুখ্যমন্ত্ৰী সাহায্য পুঁজিৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়ে দিছে, যোৱাকালি পাইছোঁ যে আজি পুৱাই 73খন চেক আমি দিয়াৰ ব্যৱস্থা কৰিছোঁ। আৰু তাৰ পাছতেই ক'ৰবাত যিখিনি থাকি গৈছে, যিখিনি নতুন নহয় পুৰণা যিখিনি পূজা, সেইখিনিকো আমি আৰ্থিক সাহাৰ্য দিবৰ কাৰণে ইতিমধ্যে আমি সিদ্ধান্ত কৰিছোঁ আৰু এই বিষয়ে আমি মন্ত্ৰী ডাঙৰীয়াকো জনাইছোঁ আৰু অহা কেইদিনমানৰ পিছত সেইখিনিও দিয়া হ'ব। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি ধন্যবাদ দিছোঁ, ৰাইজে ধন্যবাদ দিছে, কাৰণ প্ৰতিটো জাতি জনগোষ্ঠী অসমত উলহ মালহেৰে দুৰ্গা পূজা পালন কৰে আৰু আমাৰ ডিগবৈটো ডিগবৈ মাকুম বিভিন্ন চাহ বাগিচা অঞ্চলত প্ৰায় 150মান পূজা পতা হয় আৰু তাৰ কিছু নতুনো আছে আৰু কিছু যিবোৰ পুৰণা আছে পুৰণাখিনিক আমি আৰ্থিক সাহাৰ্য দিম বুলি ঘোষণা কৰিছোঁ। এইখিনি নিশ্চয় যিহেতু ইয়াত পূজা কমিটিসমূহ আছে তেওঁলোকে যেতিয়া নিজে উপস্থিত আছে আৰু খুব সুন্দৰভাৱে এই চেকসমূহ প্ৰদান কৰা হৈছে, আমি তেওঁলোকৰ মাজলৈ যাবলৈ চেষ্টা কৰিম। কি ক'ব যিহেতু আপোনালোকক আজি চেক প্ৰদান কৰা হৈছে চৰকাৰৰ তৰফৰ পৰা 10,000 টকা, কি ক'ব এই ক্ষেত্ৰত? হিন্দী মই বোল হ্যাঁ আজ সুবহ মে আজ হাম লোগ কো মুখ্যমন্ত্রী কে তহবিল সে হাম লোগ কো জো 10,000 রুপে মিলা হে হাম লোগ কা ইয়াহা কা এমএলএ সাহেব আর প্রিন্সিপালিটি চেয়ারম্যান ভাইস চেয়ারপার্সন আপ লোগ কো সব উপস্থিত মে হাম লোগ কো মিলা হে ই বহুত হি আচ্ছা প্রচেষ্টা হে হাম লোগ কো সবকো এই যে আগামী যে পূজা হ্যাঁ উসমে বহুত মদত হোগা তো এই পয়লা বার হাম লোগ কো মিলা হে বহুত আনন্দ লাগ রা হে তো ভবিষ্যৎ মে এসে মিলনে সে হাম লোগ আর ভি খুশি হোঙ্গে এই বাত। হয় নিশ্চয়, যিহেতু দেখা গৈছে খুব সুন্দৰভাৱে যিহেতু ইয়াত ডিগবৈ বিভিন্ন প্ৰান্তৰ 73খন পূজা কমিটি যিহেতু ইয়াত উপস্থিত আছে আৰু মুখ্যমন্ত্ৰী সাহায্য পুঁজিৰ পোনপ্ৰথমবাৰৰ বাবে এনেদৰে 10,000 কোটি টকা যিহেতু চেক প্ৰদান কৰা হৈছে দুৰ্গা পূজা সমূহ কমিটিলৈ আৰু এনেদৰে ডিগবৈ বিধায়ক স্থানীয় বিধায়ক সুৰেণ ফুকনে তেওঁ নিজৰ বাসগৃহৰ কাৰ্যালয়ত নিজে উপস্থিত থাকি এই পূজা কমিটিসমূহলৈ পূজাৰ এই চেকসমূহ প্ৰদান কৰা দেখা গৈছে। Thank you.